এতিয়া আহিছে ইলেকশ্যন আহিছে কংগ্ৰেছেও এক্টিভ হ'ব বি পি এফ এক্টিভ হ'ব তেওঁলোকে আগৰ পৰাই এটা ভিতৰুৱা আণ্ডাৰষ্টেণ্ডিং কৰি আছিলে সেইকাৰণে এইটো লৈ পেলাই আমাৰ চিন্তা কৰিবলগা নাই কাৰণ আজিৰ দিনত চবকে মোদীক লাগে হাগ্ৰামা কি কৈছে হাগ্ৰামাই বোলে মোদীৰ চৰকাৰ জইন কৰিব তাৰমানে আমি ইউ পি পি এলে যি ৰাস্তা লৈছে সেইটোৱে সঠিক কাৰণ এতিয়া আমি পিছত কিয় আমি এতিয়াৰ পৰাই এন ডি এৰ লগত চামিল হৈ পেলাই নিৰ্বাচনত নামিছোঁ হাগ্ৰামা ভৱিষ্যতৰ কথা চিন্তা কৰিছে তো তাৰমানে মোদীক প্ৰধানমন্ত্ৰী বনাব লাগে তো এতিয়া মোদীক যদি প্ৰধানমন্ত্ৰী বনাব লাগে তেতিয়া বি পি এফে কংগ্ৰেছৰ লগত বহি ৰাহুল গান্ধীক প্ৰধানমন্ত্ৰী বনোৱাৰ কাৰ্যত কিয় লাগি গৈছে সেইটো তেওঁলোকে এনেই এটা নাটক কৰি আছে ইয়াত বি টি ডি অঞ্চলত কোকৰাঝাৰ লোকসভা সমষ্টিত তেওঁলোকে নৱসৰণীয়া আৰু যিটো বি পি এফ তেওঁলোকে একেটা স্থানতহে থাকিব তাৰমানে আমাৰ প্ৰতিপক্ষ হিচাপে দুটা এটা মাত্ৰ নহয় আৰু তেওঁলোকে ডেৰ লাখ ডেৰ লাখেই ভোট পাব পাৰে তাতকৈ বেছি নাপায় কিন্তু আমি ছয় লাখতকৈ অধিক ভোট পাই পেলাই জিকি যাম কাৰণ মোদীময় হৈছে ভাৰত মোদীৰ নামত মানুহে ভোট দিব আৰু অসমত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নামতে ভোট দিব আৰু বি পি এফ এ আজি দুইমুখীয়া যিটো এটা নীতি লৈ পেলাই আগবাঢ়ি গৈ আছে এটা ছুইচাইডেল মানে তেওঁলোকে ৰাজনৈতিক যিটো প্ৰেক্ষাপট বি টি এছ চিত তাৰমানে এই এম পি ইলেকশ্যনৰ পিছতে হয়তোবা বি পি এফৰ অস্তিত্ব নাইকিয়া হৈ যাব পাৰে দৰঙৰ বি পি এফক বুলি কৈছে দিয়ক একো নাই তাত এটা ধুমুহা আহিছে চুনামী আহিছে এই ইউ ডি এফে ছাপৰ্ট কৰক কংগ্ৰেছে চাপৰ্ট কৰক চি পি এমে কৰক আৰু বাহিৰত বাহিৰা দেশৰ পৰা কোনোবা আমদানি কৰি পেলাই ৰাজনৈতিক দলৰ সমৰ্থন লওক আমি এন ডি এ হিচাপে যিটো থিয় দিম তাতেও মানে আমি দুই তিনি লাখ বডৰ ব্যৱধানত জয়ী হৈ যাম আজিতো আজি এদিন দুদিনতে আমাৰ সৰু এটা চিডৰ কাৰণে প্ৰাৰ্থীত্ব আমি আগতীয়াকৈ ঘোষণা কৰিব লাগে বুলি ভবা নাই কাৰণ বিজেপিয়েও আজি দি ছেকেণ্ড লিষ্টটো এতিয়ালৈকে দিয়া নাই ফাৰ্ষ্ট লিষ্টে মাত্ৰ দিছে এদিন দুদিনত হৈ যাব আমাৰ সভাপতি চব মানে কৰ্তৃত্ব দিয়া হ'ল আৰু আলোচনা হৈছে কোকৰাঝাৰ লোকসভা সমষ্টিত বি পি এফ যি অলপমান ভাল জগ কৰিব জানে আজিকালি হাগ্ৰামা সোতৰ বছৰ ৰাজনীতি কৰি পেলাই জগটো খুব ভালকৈ মাৰে আৰু মানে অলপ শহুৱাই মানুহবিলাকক আৰু ৰাজনীতি মানে এনেকুৱা অকল নিমখ আৰু জলকীয়া দি ৰান্ধিলেতো তৰকাৰী খাব পৰা হৈ যায় কিন্তু খুব জুতি নালাগে নহয় এতিয়া মছলা অলপমান ডালিব লাগে হাগ্ৰামা অলপ মছলাৰ নিচিনাই আৰু